वेलकम बैक टू माय चैनल मम एंड बेबी आज प्रिंस पठाई पढ़ मैं जा फैंसी बजार तो भाविल ब्लगो बनाय फैंसी बजार भर एन मिनि फैंसी बजार आए और कौन बार मैं अपना देखाई आसो तो चलो फैंसी बजार जाओ फैंसी बजार आ पाल और जेल रोड पार्किंग कारण सीफाले नो मानने नो पार्किंग आसे सो मैं रिस्क लो निचार इन बेसि जाम आसे तो इतना पाल जेल रोड पार्किंग स्कूटी जाओ मिनि फैंसी बजार फैंसी बजार अहार मजाटे बेलेग मैं इन बेसि भल पाओ कारण इतने सब खी मलबूर आपन भल लगे अबियसलि मलबूर स्टैंडार्ड तो बेलेग बट फैंसी बजार शपिंग कर मजा तो सस्ता के बेलेग दे तो इतना मैं गई आसो मस्जिद गलिर लेके और आमार मिनि फैंसी बजार आसे मस्जिद गलित तो इतना आम मार्केट पाल इतना मैं देखा अपना यारे भर आपे सब बस्तु बहुत कम दाम पा होलसेल प्राइज पा एवरीथिंग पा अपने जोबूर फैंसी बजार बाहर पाए यारे भर तो पा और एकदम होलसेल प्राइज यूर बच्चार खेला बस्तुबूर पाए इते एकदम बहुते बेसि कम दाम आपे जोबूरे अहर ना एबार ट्राई मार्केट मात्र और यहन से मार्केट जो मैं इतना जाम भर मिनि फैंसी बजार तो मैं निजे नाम दिया दे मिनि फैंसी बजार इमान धुनिया धुनिया बस्तु आछे शो पीसर पोरा डाइनिंग माने जोंबो आमी डाइनिंग सेटत माने यूज करू डाइनिंग किचेनर बस्तु एवरीथिंग आर क्वालिटी बुरो भाल दे मय जेहेतु लैछो इयाते क्वालिटी बुरो भाल हय आरो सबसे लोएस्ट प्राइज पा अपने यारे आमार मेन फैंसी बजार मार्केट जाए बस्तुबूर और ये मेन होलसेल बजार हल और देखी से क्वालिटी बोर बहुत भल पाई मैं और बहुत बेसि क्राउड है और सेंडेल अपने जूता सेंडेल माय गॉड इमान आसे मैं माने देखा पारा ना कारण बहुत बेसि और बहुत सब कलर एवरीथिंग आपने बेग्स किमान बेग आज हजार हजार बेग आज जानने बहुत बोर बेग आए कि मैं भल्के भिडिओ करा ना कारण भिडिओ इन बेसि एलाउ करा ना तथा क्या अकान पार्मिशन लात्रो अपना सेंडेल फ्लेट हिल बुट और एकदम बहुत बेसि कम दाम 100 स्टार्टिंग हम और बुट्सबूर जानने ऑनलि 700 पा अपने और ये ब्राइडल शू कुंटू बैग लला की लले बहुत बस्तु लैस कि लम कि नलम लगे जान इन बस्तु आसे और सब एकदम होलसेल प्राइज ये बहुत क्यूट लगे डाइनिंग जा प्राइस इमान जे टेडी बियर आसे याते इमान कम प्राइज माय गॉड मैं तो देखी पागल हो गई दे
আর এইবোৰ চাকচোন, এইবোৰো বহুত কম প্ৰাইজ। সো এভৰিথিং পাব আপোনালোকে, এভৰিথিং বুলি কৈছোঁ মই, বহুত কম প্ৰাইজত। ৰিয়েলি বহুত ভাল লাগিছে দেই মাৰ্কেটখন। তো এতিয়া বজাৰ কৰা হ'ল, এতিয়া মই বিলটো পে' কৰোঁ আৰু প্ৰিন্সৰ কাৰণে কিবা এটা গিফ্ট লৈ ল'ম, যিহেতু প্ৰিন্সে বিচাৰি আছে টুলছ যোনবোৰ খেলিব পাৰে মানে। তো এবাৰ নেক্সট মাৰ্কেটখনত যাওঁ আৰু এইবাৰ সোমাম এইখন দোকানত, ইয়াতে কিডছৰ বহুত খেলা বস্তু পায়। তো প্ৰিন্সক লাগে টুল ছেট, আৰু মই দোকানখনৰ নাম আপোনালোকক কৈ দিম, যদি কোনোবাই আহে তো ইয়াতে বহুত কম দামত পাব। এইটো টুল ছেট প্ৰিন্সৰ গিফ্ট, প্ৰিন্সক গিফ্ট লাগে বুলি কৈছে, তো মই এইটো লৈছোঁ। আৰু এইটো দাম কিমান দাদা? এইটো দাম অনলি 100 ৰুপিজ। তো ফ্ৰেমছ আপোনালোকে বহুত কম দামত ইয়াতে বস্তু পাব, এইটো 100 ৰুপিজ। তাৰপিছত ইমানবোৰ চাওকচোন কিটচেন ছেটবোৰ আছে, অনলি 100 ৰুপিজ। আৰু এইটো এটা গীটাৰ কিমান দাম? এইটো 1000 হয়, কিন্তু চাওকচোন বাহিৰত বহুত বেছি পৰিব, ইয়াতে বহুত কম দামত পাব আপোনালোকে। সৰুও আছে, ইয়াতকৈ সৰুও আছে, যি চাইজ লাগে ল'ব পাৰিব। এইটো অনলি 250। ইয়াৰে পৰা লৈ যায় আপোনালোকৰ বাহিৰত, বাহিৰৰ ফেঞ্চি বজাৰত বিক্ৰী কৰে। তো এইখন মেইন হ'লচেল মাৰ্কেট হয়। তো এতিয়া অকণমান ঝালমুড়ি খাই লওঁ। এই চাওক, ঝালমুড়ি বনাই আছে। স্কুল টাইমত বহুত বেছি খাইছিলোঁ, আৰু ফেঞ্চি বজাৰত ফুচকা ঝালমুড়ি এইবোৰ নাখালে একো অহা যেনে নাপাওঁ। চ' অকণ খাই লওঁ, দুটা বুট্টা লৈ লওঁ, কাৰণ প্ৰিন্সে বুট্টা খাই বহুত ভাল পায়। আপোনালোকে চাগে আগৰ ব্লগবোৰতো দেখিছে প্ৰিন্সে বুট্টা খাই বহুত ভাল পায়। তো দুটা লৈ আছোঁ বুট্টা, ওপেন কৰি আছোঁ। তো আমি বহুতখিনি শ্বপিং কৰিলোঁ, আপোনালোকক দেখুৱালোঁ। আপোনালোকে ইয়াতে আহিব পাৰে, ফেঞ্চি বজাৰত যিমানবোৰ বজাৰ হয় হ'লচেল, চব এইখন মেইন হ'লচেল। ইয়াৰে পৰা আকৌ বেলেগত আহে, মানে এইখন মেইন হ'লচেল হয়, আৰু চব ধৰণৰ বস্তু পায়। আপোনালোকেতো দেখিলে, মই বহুত বেছি ভালকৈ দেখুৱাব পৰা নাই, কাৰণ তাতে কেমেৰাত ইমান বেছি ভিডিঅ' কৰিব এলাউ নাই, তথাপিও মই অকণমান পাৰ্মিশ্যন লৈ অলপমান ভিডিঅ' কৰিলোঁ। চ' ইয়াতে আপোনালোকে আহিবচোন। তো এতিয়া গৈ আছোঁ আমি পাৰ্কিঙলৈকে, কাৰণ স্কুটি পাৰ্ক কৰিছিলোঁ জেল ৰোডত। চাওকচোন ইমানবোৰ বজাৰ লৈ ইমানবোৰ খোজকাঢ়িব লগা হৈছে, বাট মই ৰিস্ক লোৱা নাই, নহ'লে পুলিচ আহি তালা মাৰি দিয়ে। চ' তাতে পাৰ্কিং কৰিছোঁ, আহি পালোঁ পাৰ্কিং প্লেচ, ৰ'ব স্কুটিটো ওলাই লওঁ। চাওকচোন কিমান গাড়ীৰ লাইন, অ' মাই গড, অফিচ ছুটি হোৱা টাইম হৈছে যে, চ' ট্ৰেফিকটো বহুত বেছি হৈছে। ফাইনেলি ঘৰ আহি পালোঁ, আৰু প্ৰিন্সো আহি পালে ডেডীৰ লগত। চ' প্ৰিন্স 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 কম কম কম, এয়া প্ৰিন্স, প্ৰিন্স ইফালে আহা বাবু, দেখিছা? এয়া কৈ দিয়া, লাইক ছাবস্ক্ৰাইব কৰি দিয়া, লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব। ইমান বেছি ভিৰ আছিলে, তো ফাইনেলি ঘৰ আহি পালোঁ, আৰু এতিয়া প্ৰিন্সক গিফ্টবোৰ দিওঁ। তো আজি চাগে ইমান ভাল নহ'ল ভিডিঅ'টো, এনিৱেজ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে, লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব। তো বাই।